হেল্ল' ডিয়াৰ ভিউৰ্ছ ইছু ছাবডেটৰ আজিৰ এইটো ভিডিঅ' লৈ আপোনাক আপোনালোকক পোনপ্ৰথমে স্বাগতম জনাইছোঁ চাওক আজি আপোনালোকৰ মাজত উপস্থিত হৈছোঁ মই নতুন এটা ভিডিঅ' লৈ চাওক য'ত আলোচনা কৰিম আয়ুস্মান কাৰ্ডৰ বিষয়ে চাওক এতিয়াৰে পৰা কিন্তু সকলোৱে আয়ুষ্মান কাৰ্ডৰ সুবিধা লাভ কৰিব চাওক কোনসকলে আয়ুস্মান কাৰ্ডৰ সুবিধা লাভ কৰিব চ' মূলতঃ আজি মানে যি ঘোষণা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে সেইখিনি মই আপোনালোকক শুনাই মানে শুনাই দিম ইয়াৰ লগতে মই কৈ দিছোঁ বাৰু মানে যিসকলৰ ৰেচন কাৰ্ড থাকে যিসকলৰ মানে ৰেচন কাৰ্ড আছে প্ৰত্যেক পৰিয়ালেই মানে প্ৰত্যেকজন ৰেচন কাৰ্ড থকা পৰিয়ালেই কিন্তু আয়ুষ্মান কাৰ্ডৰ সুবিধা এতিয়া লাভ কৰিব আৰু যাৰ বিনিময়ত নেকি বছৰি পাঁচ লাখ টকাৰ কিন্তু চিকিৎসা সেৱা কিন্তু বিনামূলীয়াভাৱে লাভ কৰিবলৈ আপোনালোকে সক্ষম হ'ব চ' যিয়ে নহওক আপোনালোকক মই হিমন্ত বিশ্ব শৰ্মাৰ যি মন্তব্য সেয়া শুনাই দিবলৈ চেষ্টা কৰিছোঁ চাওক ইয়াৰ আগতে আপোনাক খোৰ ৰিকুৱেষ্ট এটা জনাইছোঁ চাওক আপুনি যদি মোৰ ৰেটিউব চেনেলত আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব যাতে মই আপলোড দিয়া এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সকলোতকৈ আগত আপুনি লাভ কৰিবলৈ সক্ষম হয় চ' আহক পালন বগৰাককৈ ভিডিঅ'টো এতিয়াই আৰম্ভ কৰোঁ চাওক আপোনাক মানে জনাইছোঁ এতিয়া যিখিনি কথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কয় আমাৰ অসমৰ মুখ্যমন্ত্ৰী তেখেতে যিখিনি কথা কয় তেখেতৰ কথাখিনি আপোনালোকে গুৰুত্বপূৰ্ণ সহকাৰে শুনক আৰু এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেটিভসমূহ মানে পাবলৈ মোৰ চেনেলটো আজিৰ পৰা আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে মই আপলোড দিয়া যিকোনো ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত আগত আপুনি লাভ কৰে চ' আহক মই শুনাবলৈ চেষ্টা কৰিছোঁ স্বাস্থ্যমন্ত্ৰী হিচাপে কৰিছিলোঁ কিন্তু আটাইতকৈ ক্ৰিটিকেল কামখিনি এতিয়া আমাৰ কৰাৰ সময় আহি পৰিছে মই ভাবোঁ যে আপোনালোকৰ আশীৰ্বাদত আপোনালোকৰ বিধায়ক কেশৱ মহন্ত ডাঙৰীয়াই সেই পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিব আৰু ৰাজ্যখনৰ স্বাস্থ্য ক্ষেত্ৰখন উজ্বলাই তুলিব পাৰিব তাৰপিছত আমি আলোচনা কৰিছিলোঁ যে আমাক আৰু এটা হেল্থ কেয়াৰ লাগে সেইটো হৈছে এফৰ্ডেবল অৰ্থাৎ মানুহৰ হাতত যদি টকা নাথাকে দুৰাৰোগ্য বেমাৰ হ'লে মানুহে কি কৰিব আজি আমি অটল অমৃত অভিযান আৰম্ভ কৰিছিলোঁ যে দুৰাৰোগ্য বেমাৰত দুই লাখ টকালৈকে আমি আমি ৰিম্বাৰ্চমেণ্ট কৰি দিওঁ প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰতত পাঁচ লাখ টকালৈকে এটা পৰিয়ালে হেল্থ ইঞ্চুৰেঞ্চ পাব পাৰে কিন্তু আয়ুষ্মান ভাৰতৰ কাৰ্ড আমাৰ মাজত নাছিলে ইয়াতেতো বহুত মানুহৰ আয়ুষ্মান ভাৰতৰ কাৰ্ড নাই সেইকাৰণে হস্পিটেলত গ'লে আমি বহুখিনি টকা ভৰিব লাগে আৰু বহুত ক্ষেত্ৰত টকা ভৰাৰ ভয়ত বহুত দুখীয়া মানুহ হস্পিটেললৈকে নাযায় সেইবাবে এইবাৰ আমি নতুনকৈ কি চিন্তা কৰিছো যে আমাৰ যিমান মানুহৰ হাতত ৰেচন কাৰ্ড আছে তেনেকুৱা প্ৰত্যেক মানুহকে আমি আয়ুস্মান ভাৰতৰ কাৰ্ড আমি দিব খুজিছোঁ ইয়াৰ ফলত কি হ'ব যে ৰেচন কাৰ্ড থকা প্ৰত্যেকটো পৰিয়ালে পাঁচ লাখ টকাৰ প্ৰত্যেক বছৰে তেওঁলোকে ট্ৰিটমেণ্টৰ সুবিধা পাব আৰু যাৰ ৰেচন কাৰ্ড নাই তেওঁলোকে অটল অমৃত অভিযানৰ আঁচনি আগৰ দৰে পাই থাকিব এই কামটো যদি আমি কৰিব পাৰোঁ অসমৰ পঁচাশী শতাংশ মানুহক আমি স্বাস্থ্য সেৱাৰ বাবে বছৰি পাঁচ লাখ টকালৈকে খৰচ হব এনেকুৱা এটা ব্যৱস্থাৰ মাজত আমি আনিব পাৰিম এই কামটোত অসম চৰকাৰে লাগি আছে মই আশা কৰো যে অহা বছৰৰ ভিতৰত এই বিত্তীয় বৰ্ষৰ শেষৰ ফালে আমি আয়ুষ্মান ভাৰতক আয়ুষ্মান অসমলৈকে ৰূপান্তৰ কৰি প্ৰত্যেক তিনটকীয়া চাউল বা বিনামূলীয়া চাউল পোৱা প্ৰত্যেকটো ৰেচন কাৰ্ডৰ পৰিয়ালত আমি এই স্বাস্থ্য সেৱা আঁচনিৰ লগত আমি জড়িত কৰিব পাৰিম এই আঁচনি হৈ যোৱাৰ লগে লগে স্বাস্থ্য সেৱা আমাৰ জনসাধাৰণৰ বাবে সহজে উপলব্ধ হৈ পৰিব মোৰ দুটাই কথা যে স্বাস্থ্য সেৱা ৰাইজে ঘৰৰ ওচৰত পাব লাগে আৰু স্বাস্থ্য সেৱা সহজলব্ধ হব লাগে আৰু সকলো ধৰণৰ মানুহে যাতে হস্পিটেলত যাব পাৰে তাৰ বাবে আমাৰ হাতত হেল্থ ইঞ্চুৰেঞ্চ সকলোৰে হাতত থাকিব লাগে স্বাস্থ্য বীমা আমাৰ হাতত থাকিব লাগে এই দিশত আমি ৰাজ্য চৰকাৰে কাম কৰি গৈ আছোঁ আৰু মই ভাবোঁ যে এই ক্ষেত্ৰত আমি